অঙ্গীকাৰ ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ জুবলীয়ে মাকৰ আগত কৈ আছিলে এইটো কিবা গিফ্ট হ'লনে, এইটো দিয়াতকৈ নিদিয়াই ভাল, এইটো মোৰ কি কামৰ হ'ব। তেতিয়া মাকে মাত দিছে নাপায় তেনেকৈ ক'বলৈ। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ আদ্যাই টিনাৰ আগত কৈ আছিলে কিয় মন বেয়া কৰিছা, এইবাৰ ছিলেক্ট নহ'লা নাই, নেক্সট টাইম ভালকৈ কৰিবা। তেতিয়া টিনাই মাত দিছে তোমালোক দুয়ো ছিলেক্ট হৈছা নহয়, চ' এনজয় ইয়ৰ বিগ ডে। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ সমীৰে জুবলীক ফোন কৰিছে য'ত ফোনত কৈ আছিলে অ'কে অ'কে অ'কে, মানে ফ্ৰেণ্ড বুলি কৈ দিয়াৰ লগে লগে ফাৰ্ষ্ট মোৰ নামটোৱে মনত আহিলে ন, ৰাইট? তেতিয়া জুবলীয়ে কৈছে মই পিছত কল বেক কৰিম এণ্ড থেংক ইউ ছ' মাছ ফৰ ইয়ৰ উইচেছ। চ' বন্ধু বান্ধৱীসকল, আজি নিশা 9:30 বজাত ৰং টিভিত আহিবলগীয়া অংগীকাৰ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।